বিজেপিক নিলম্বন অব্যাহতির জোয়ার। নমস্কার, নিউজ এইটিন অসম নর্থ ইষ্টর এই বিশেষ সম্প্রচারলৈ মই রাজু বৰুৱাই আপোনালোকক স্বাগতম জনাইছো। বিজেপি হয় সংস্কারী দল বুলি কোৱা বিজেপি, আর এই বিজেপিটি এতিয়া শেহতীয়াকৈ নিলম্বন অব্যাহতির জোয়ার উঠিছে। শেহতীয়া কেইটামান ঘটনা আৰু সেই ঘটনাৰ পিছত এই পার্শ্বক্রিয়া মতেই ইতিমধ্যে বহুকেইগৰাকী বিজেপি নেতা দলটোৰ পৰা কোনোবা অব্যাহতি দিয়া হৈছে আৰু হয়তো কাৰোবাক দিয়া হৈছে নিলম্বন। ইয়াৰ ভিতৰত যদি আমি চাওঁ তেনেহলে প্ৰথমে আমি কম যে জ্যোতিষ বনিয়া, প্ৰায় দুমাহমানৰ আগৰ কথা যে জ্যোতিষ বনিয়া যিগৰাকী এছ চি মৰ্চাৰ সম্পাদক আছিলে, সেই জ্যোতিষ বনিয়াৰ বিৰুদ্ধে উঠিছিল কিছু সেই কাৰ্যালয়ৰে মহিলা যি নেত্ৰী আছিল সেই মহিলা নেত্ৰীৰ সৈতে, মহিলা কাৰ্যকৰ্তাৰ সৈতে কিছুমান কথা ওলাইছিল বাহিৰলৈ। আৰু সেই মহিলা কাৰ্যকৰ্তা যিসকল আছিল তেওঁলোকে অভিযোগ তুলিছিল যে জ্যোতিষ বনিয়াৰ যি দৃষ্টি সেই দৃষ্টি ভাল নহয়। এটা কাৰ্যালয়ৰ ভিতৰত এগৰাকী মহিলা কাৰ্যকৰ্তাই যেতিয়া তেওঁৰ সতীৰ্থৰ পৰা তেনেকুৱা ধৰণৰ কিছু বেয়া দৃষ্টি লাভ কৰে, বেয়া ইংগিত লাভ কৰে, তেতিয়াই সেই কাৰ্যালয়টোত আচলতে মহিলাগৰাকীয়ে কাম কৰাৰ পৰিৱেশ নাথাকে। আৰু যাৰ পৰিপ্ৰেক্ষিততে সেই অভিযোগ পোৱাৰ পিছতেই জ্যোতিষ বনিয়াক, যিগৰাকী যি এছ চি মৰ্চাৰ সম্পাদক আছিলে, সেই জ্যোতিষ বনিয়াক দলটোৰ পৰা সেই সময়তে নিলম্বন করা হয়েছিল। ইয়ার পিছর পর্যায়ত যদি আমি চাও তেনহলে ইন্দ্রাণী তহবিলদার যিগৰাকী কিষাণ মৰ্চাৰ সম্পাদিকা আছিলে, সেই ইন্দ্রাণী তহবিলদারে আত্মহত্যার দরে এটা চরম সিদ্ধান্ত বাছি ললে। ইন্দ্রাণী তহবিলদারের যেটা ঘটনা সেই ঘটনার পিছতেই কি পরিবেশ এতিয়ালৈকে সেই পরিবেশেই চলি আছে। এতিয়াও চানমাৰি থানালে ইজনের পিছত সিজন নেতা বিজেপি নেতা তেওঁলোকে তাতবাতি করবলগীয়া হয়েছে, কারবাক মাতিছে তারপর আকৌ যাবলে দিছে, ঠিক তেনে এক পরিবেশের মাজতে এতিয়াও আছে আর বহুকেইগৰাকী গ্রেপ্তার হয়েছে। ইয়ার ভিতর যদি আমি চাও তেনহলে রেখান্ত দাস, কিষাণ মৰ্চা নলবাৰীৰ যিগৰাকী নেতা আছিল, ৰেখান্ত দাসক ইতিমধ্যে দলৰ পৰা অব্যাহতি দিয়া হৈছে, তেওঁক ইতিমধ্যে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে। ইয়াৰ লগতে যদি আমি সেই একে ইন্দ্ৰাণী তহবিলদাৰৰ গোটেই ঘটনাটো চাওঁ তেনেহ'লে প্ৰথমে যিগৰাকী নেতাক গ্ৰেপ্তাৰ কৰা হৈছিল, যিখন ফটো ভাইৰেল হৈছিল য'ত সেই ব্যক্তিগৰাকী আছিল ফটোখনত, সেইগৰাকী হৈছে অনুৰাগ চলিহা। সেই অনুৰাগ চলিহাকো ইতিমধ্যে দলটোৱে অব্যাহতি দিছে। অনুৰাগ চলিহাও সেই একেটা মৰ্চাৰে, কিষাণ মৰ্চাৰে তেওঁ নেতা আছিল। তেওঁ গোলাঘাটৰ এগৰাকী যুৱনেতা, সেই যুৱনেতাগৰাকী এনেকুৱা ধৰণৰ কাম কাজত জড়িত হৈ পৰিছিল যে ইন্দ্ৰাণী তহবিলদাৰৰ যেতিয়া আত্মহত্যা কৰিলে, আত্মহত্যাৰ পিছত যিবোৰ ঘটনা পোহৰলৈ আহিছে তাত স্পষ্ট হৈছে যে ক'ৰবাত এখন তেওঁলোকে চাকৰিৰ বজাৰ পাতিছিল, ক'ৰবাত তেওঁলোকে সুৰাৰ বিপণি দিয়াৰ নামত দালালি কৰিছিল। অকল সুৰাৰ বিপণি বা চাকৰি নহয়, তাৰ লগতে পেট্ৰল পাম্পৰ ক্ষেত্ৰতো তেওঁলোকে তেনে কিছু দালালিলে আশ্রয় লৈছিল। ইয়াৰ উপৰিও যে এই কিষাণ মৰ্চাৰ যিগৰাকী নেত্রী আত্মহত্যা কৰিবলগা হ'ল, সেই নেত্ৰীগৰাকীৰ সৈতে যিহেতু তেওঁৰ এখন ফটো ভাইৰেল হৈছিল, গতিকে অনুৰাগ চলিহাক সেই সময়তে দলটোৱে অব্যাহতি দিলে। ইয়াৰ পৰৱৰ্তী পৰ্যায়ত যদি আমি চাওঁ তেনেহ'লে ৰেখান্ত, অনুৰাগ এইসকলৰ উপৰিও তৃষ্ণা শৰ্মা যিগৰাকী কাৰ্যালয় এই কিষাণ মৰ্চাৰ তেওঁ আছিল কাৰ্যালয় সম্পাদিকা, সেই তৃষ্ণা শৰ্মাই চানমাৰি থানাত তেওঁ এজাহাৰ এখন দিছিল। তাত তেওঁ উল্লেখ কৰিছিল যে 40 লাখ টকা অনুৰাগ চলিহাই তেওঁৰ পৰা লৈছিল। কি কাৰণত লৈছিল? যে অনুৰাগ চলিহাই তেওঁক সুৰাৰ বিপণি, চাকৰি বা পেট্ৰল পাম্প এইসমূহ দিম বুলি তেওঁ বিভিন্নজনৰ পৰা তেওঁ ধন সংগ্ৰহ কৰিছিল আৰু সেই সংগ্ৰহ কৰা ধন তেওঁ গৈ অনুৰাগ চলিহাক দিছিল। অৰ্থাৎ অনুৰাগ চলিহাই যদি ক'ৰবাত ঘোচ লৈছিল তেনেহ'লে এওঁ আকৌ ঘোচ সংগ্ৰহ কৰিছিল। সেই পৰিপ্ৰেক্ষিততে তৃষ্ণা শৰ্মাকো দলটোৱে ইতিমধ্যে অব্যাহতি দিছে। ইমানেই নহয়, ইয়াৰ পিছতো বহু যদি আমি চাওঁ তেনেহ'লে শেহতীয়াকৈ বিজেপি দলটোত যিহেতু ন পুৰণিৰ সংঘাত চলি আছে, যদিও তেওঁলোকে কয়, বিজেপিৰ ফালৰ পৰা কয় যে তেওঁলোকৰ ন পুৰণি কোনো সংঘাত নাই, তেওঁলোক সকলো একে হৈ আছে, কাৰণ কোনোবা যদি দলটোলৈ আজি আহিছে, কোনোবা কিন্তু 9 বছৰ আগত আহিছে, কোনোবা 10 বছৰ আগত, কোনোবা 12 বছৰ আগত।
কিন্তু যিসকল বাহিৰৰ পৰা আহিল সেইসকলক নতুন বুলি তেওঁলোকে নিজেই ক'ব নিবিচাৰে। এই যি ন পুৰণিৰ সংঘাত, এই ন পুৰণিৰ সংঘাতক লৈ শেহতীয়াকে দেখা গ'ল যে মদঘৰিয়াত এক প্ৰতিবাদ হ'ল, ধৰ্ণা কাৰ্যসূচী হ'ল। কোনে কৰিলে? এগৰাকী বিজেপি নেতাই কৰিছে, তেওঁৰ নাম হৈছে সুমেন্দ্ৰ ডেকা। এই সুমেন্দ্ৰ ডেকাই যেতিয়া তেওঁ প্ৰতিবাদী কাৰ্যসূচী হাতত ল'লে, অজস্ৰ লগত মহিলাক লৈ ল'লে, তেওঁ শ্লোগান দিলে যে এই যিসকল জ্যেষ্ঠ নেতা সিদ্ধাৰ্থ ভট্টাচাৰ্য, ৰাজেন গোহাঁই, মুৰ্দাবাদ ধনী দিলে, দিয়াৰ লগে লগেই তেওঁক কালিৰ দিনটোত নিলম্বন কৰা হ'ল। ইয়াত কি হৈছে যে এগৰাকী জ্যেষ্ঠ বিজেপি দলটোৰে এগৰাকী নেতাই তেওঁলোকৰ দলটোৰে জ্যেষ্ঠ নেতাৰ বিৰুদ্ধে তেওঁলোকে ধৰ্ণা কাৰ্যসূচী কৰিছে, ৰাজপথলৈ ওলাই আহিছে। এয়া কোনো বিৰোধী দলে কৰা নাই, তেওঁলোকৰ নিজৰ মাততে হোৱা। বিজেপি দলটোক যদিও সংস্কাৰী, মই সেইবাৰে আৰম্ভণিতে কৈছিলোঁ যে বিজেপি সংস্কাৰী এটা দল, কিন্তু ক'ৰবাত যেন সংস্কাৰটো বিজেপিৰ পৰা নোহোৱা হৈছে। এনে কিছু নেতা আহিছে যি নেতাই ক'ৰবাত দালালি কৰিছে, চাকৰিৰ নামত দালালি, ক'ৰবাত সুৰাৰ বিপণীৰ নামত দালালি, কোনোবাই পেট্ৰল পাম্প দিয়াৰ নামত দালালি কৰিছে। মুঠতে দালালি তেওঁলোকৰ মাজত ক'ৰবাত চলি আছে। এই দালালিক কেনেধৰণে ৰোধ কৰিব পাৰি, ইতিমধ্যে বাজপেয়ী ভৱনে তাৰ কিছু চিন্তা চৰ্চা কৰিছে, তেওঁলোকে কিছু সিদ্ধান্ত লৈছে। অব্যাহতি নিলম্বনৰ দৰে তেওঁলোকে কিছু সিদ্ধান্ত লৈ ইতিমধ্যেই এইসকলক নিলম্বন কৰিছে, কাৰোবাক আৰু কাৰোবাক অব্যাহতি দিছে। কিন্তু নিলম্বনৰ ক্ষেত্ৰত যদি চাওঁ, ছমাহৰ বাবে এগৰাকী ব্যক্তিক যিহেতু নিলম্বন কৰা হয়, অব্যাহতিৰ ক্ষেত্ৰত গোটেই কথাটো কিছু সুকীয়া। কিন্তু বহু ক্ষেত্ৰত দেখা যায় যে দীবন ডেকা, যিগৰাকী ইন্দ্ৰাণী তহবিলদাৰৰ এই যি আত্মহত্যাৰ ঘটনাটোত মূল অভিযুক্ত হিচাপেই এতিয়া ইতিমধ্যেই তেওঁক জনা গৈছে, গতিকে সেই দীবন ডেকাক যিহেতু গ্ৰেপ্তাৰ আৰু ইতিমধ্যে আৰক্ষীয়ে কৰিলে, সেই দীবন ডেকা কিন্তু ইয়াৰ পূৰ্বে তেওঁ যি এছ আই কেলেংকাৰী আছিল, সেই এছ আই কেলেংকাৰী জেললৈ গৈছিল। সেই দীবন ডেকা, যিগৰাকী দীবন ডেকাই 2011 চনত বৰক্ষেত্ৰী সমষ্টিৰ পৰা, বিজেপিৰ যেতিয়া খুব বেয়া দিন আছিলে, সেই বেয়া দিনত কিন্তু বৰক্ষেত্ৰী সমষ্টিৰ পৰা তেওঁ নিৰ্বাচনো খেলিছিল। তেওঁ বিধায়ক হোৱাৰ বাবে সেই সময়ত নিৰ্বাচন খেলিছিল, ভূমিধৰ বৰ্মনৰ বিৰুদ্ধে তেওঁ পৰাজিত হৈছিল। তেওঁ এগৰাকী জ্যেষ্ঠ নেতা, সেই জ্যেষ্ঠ নেতাগৰাকীয়ে পৰৱৰ্তী সময়ত এছ আই কেলেংকাৰীত তেওঁ নাম সাঙুৰ খালে, তেওঁ জেললৈ গ'ল আৰু পৰৱৰ্তী সময়ত তেওঁ ওলাই আহি কিন্তু ইন্দ্ৰাণী তহবিলদাৰৰ যিটো ঘটনা, সেই ঘটনাটোত তেওঁ ফটো ভাইৰেলৰ দৰে কাণ্ড এটাত জড়িত হৈ পৰিল। গতিকে এই যি দীবন ডেকা ইতিমধ্যে পূৰ্বতে তেওঁক নিলম্বন কৰা হৈছিল, দলটোৰ পৰা তেওঁ নিলম্বিত হৈ থকা এগৰাকী নেতা। গতিকে এই নিলম্বন অব্যাহতিৰ পিছতো কিছু একাংশ নেতাই কিন্তু তেওঁলোকৰ যি চৰিত্ৰ আছে, সেই চৰিত্ৰৰ সংশোধনী কৰা নাই। অৱশ্যে এই গোটেই শাস্তিৰ যিটো প্ৰক্ৰিয়া, সেই শাস্তিৰ নিলম্বন বা অব্যাহতিৰ যিটো প্ৰক্ৰিয়া, এই প্ৰক্ৰিয়াটোৰে সকলোৱে যিসকল ব্যক্তিক কৰা হয়, সেইসকলে যাতে নিজকে শুদ্ধ কৰে, আত্মশুদ্ধি কৰি তেওঁ যাতে ঘূৰি আহিব পাৰে, তাৰ বাবে এনেধৰণৰ ব্যৱস্থা লোৱা হয়। কিন্তু দীবন ডেকাৰ ক্ষেত্ৰত সেইবোৰ দেখা যোৱা নাছিল। গতিকে এইসকলক এতিয়া যিসকলক কৰিছে, ৰেখান্ত দাস হওক বা অনুৰাগ চলিহা হওক, তৃষ্ণা শৰ্মা হওক, এইসকলে নিজক সংশোধন কৰিবনে? সুমেন্দ্ৰ ডেকা, যিগৰাকীয়ে নিজৰ জ্যেষ্ঠ নেতাৰ বিৰুদ্ধেই ৰাজপথলৈ ওলাই আহিল, ৰাজেন গোহাঁই মুৰ্দাবাদ ধ্বনি দিলে, সিদ্ধাৰ্থ ভট্টাচাৰ্য মুৰ্দাবাদ ধ্বনি দিলে, এইসকলে আচলতে সঁচাকৈয়ে বিজেপি কৰিছেনে? এনে বহু প্ৰশ্নৰ পিছত কিন্তু এইসকলক যদি পুনৰবাৰ দললৈ ঘূৰাই অনা যায়, ঘূৰাই অনাৰ পিছত সেইসকলে যদি আকৌ তেনেধৰণৰ এক কাম কৰে, তেতিয়া কি ব্যৱস্থা ল'ব দলটোৱে? নিশ্চয়কৈ দলটোৱে এনেবোৰ চিন্তা চৰ্চা কৰিছে, সন্মুখত নিৰ্বাচন আছে, গতিকে দলটো আকৌ এনেধৰণেই সাজু হৈছে বুলি তেওঁলোকে কৈছে। আমি কালিৰ দিনটোতো যেতিয়া বাজপেয়ী ভৱনলৈ গৈছিলোঁ, তেতিয়াও তেওঁলোকে এটা কথাই কৈছে যে আমি সকলো সংঘাত দূৰ কৰি এতিয়া আগবাঢ়িছোঁ নিৰ্বাচনলৈ। নিশ্চয় বিজেপিৰ এনেবোৰ যি বাবে দলটোক বহুতে ভাল পাইছিল, সংস্কাৰী দল বুলি কৈছিল, সেই সংস্কাৰী দলটোতে কিন্তু এনেধৰণৰ কিছু খামখেয়ালি, এনেধৰণৰ কিছু দালাল ৰাজ বৰ্তমান অব্যাহত আছে। গতিকে এইবোৰে হয়তো দলটোক কেতিয়াবা এনেধৰণে ক্ষতিৰ সন্মুখীন কৰি যাব।